নমস্কাৰ বন্ধুসকল, আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ অনলাইন হিচাপ ইউটিউব চেনেলটোলৈ। বন্ধুসকল, আজি দিনটোৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ এইটো ভিডিঅ'ত আপোনালোকক জনাম। ভিডিঅ'টো আপুনি সম্পূৰ্ণ একলৈ চাই থাকিব। বন্ধুসকল, ভাৰতীয় ষ্টেট বেংকত যিসকল মানুহৰ একাউণ্ট আছে তেওঁলোকৰ কাৰণে গুৰুত্বপূৰ্ণ খবৰ আহিছে। নতুবা যদি আপোনালোকৰ ভাৰতীয় ষ্টেট বেংক অৰ্থাৎ ষ্টেট বেংকত যদি আপোনালোকৰ জনধন একাউণ্ট আছে তেনেহ'লে আপোনাৰ কাৰণে গুৰুত্বপূৰ্ণ খবৰ আহিছে। জনধন একাউণ্ট থকা সকলে পাব 30,000 টকা পোনপটীয়াকৈ তেওঁলোকৰ বেংক একাউণ্টত পাব। কি কাৰণে এই টকাখিনি আপোনালোকে আপোনালোকৰ বেংক একাউণ্টত পাব, সম্পূৰ্ণ অভিযোগখিনি আপোনালোকে জানিব পাৰিব। লগতে যদি আপুনি অভাৰড্ৰাফ্ট ফেচিলিটি ব্যৱহাৰ কৰে তেনেহ'লে আপুনি 5,000 টকা আপোনাৰ বেংক একাউণ্টত পাব। বন্ধুসকল, অভিযোগ জানিবলৈ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰৰ সৈতে জনাম। ভিডিঅ'টো চাই থাকিব, চেনেলটো ছাবস্ক্ৰাইব নকৰিলে ছাবস্ক্ৰাইব কৰিব। তো বলক আজিৰ ভিডিঅ'টো। বন্ধুসকল, আজিৰ সন্ধিয়াৰ প্ৰথম গুৰুত্বপূৰ্ণ খবৰটো হৈছে ৰাজ্যত আকৌ লকডাউন হোৱাৰ সম্ভাৱনা কিমান, মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ গুৰুত্বপূৰ্ণ মন্তব্য। মংগলবাৰৰ দিনটোত অসমত 7 গৰাকী লোক কৰোণাত আক্ৰান্ত হৈছে। ৰাজ্যত আকৌ বাঢ়িছে কৰোণাত আক্ৰান্ত হোৱা ৰোগীৰ সংখ্যা। তাৰ মাজতে একাংশই প্ৰচাৰ চলাইছে ৰাজ্যত আকৌ লকডাউন হ'ব, আকৌ এবাৰ লকডাউন হোৱাৰ সম্ভাৱনা কিমান। এই সন্দৰ্ভত এতিয়া মুখ খুলিছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। হিমন্ত বিশ্ব শৰ্মাই কয় যে কৰোণাক লৈ আতংকিত হোৱাৰ কোনো কাৰণ নাই, ৰাজ্যত কৰোণাৰ ভয়ংকৰ ৰূপ লোৱা নাই। অভিজাত থকা বিদ্যালয়ত কৰোণা সংক্ৰমণ হোৱাৰ বাবে সংবাদ মাধ্যমে অতিৰিক্তভাৱে বাতৰি পৰিৱেশ কৰিছে। ইয়াৰ পূৰ্বে চৰকাৰী বিদ্যালয়ত কৰোণা সংক্ৰমণ হৈছে, কিন্তু সেই বাতৰি পৰিৱেশ নহল। মংগলবাৰৰ দিনটোত অসমত 7 গৰাকী লোক কৰোণাত আক্ৰান্ত হৈছে, সেই সংখ্যা হিচাপত কোনো কাৰণত অধিক নহয়। তথাপিও জনতাই সাৱধানতা অৱলম্বন কৰা উচিত, মাস্ক পৰিধান কৰাৰ লগতে ৰাজ্যবাসীক সামাজিক দূৰত্ব পালন কৰাৰ আহ্বান মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। ইপিনে কৰোণাৰ পৰিৱেশ হোৱাৰ পিছতো ৰাজ্য চৰকাৰ কঠোৰ নোহোৱাৰ বাবে সমালোচনা বিৰোধীৰ। বিৰোধীৰ এনে মন্তব্যৰ বিপৰীতে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য, কৰোণাৰ পৰিৱেশ সৃষ্টি হলে স্বাস্থ্যমন্ত্ৰী হিচাপে মোৰে ভাল হ'ব, সংবাদ মাধ্যমত মই ওলাই থাকিব পাৰিম, সমালোচনা কৰিব। কিন্তু এটা কথা ঠিক যে যদি সঁচাকৈ কৰোণা সংক্ৰমণৰ সংখ্যা বৃদ্ধি হয় বা লকডাউন দিবলগীয়া পৰিৱেশ সৃষ্টি হয় তেন্তে সংবাদ মাধ্যমৰ জৰিয়তে ৰাজহুৱা কৰা হ'ব। কিন্তু এতিয়া ইয়াক লৈ ভয় শংকা অকল সন্ধিয়া দ্বিতীয় গুৰুত্বপূৰ্ণ খবৰটো হৈছে ভাল খবৰ। 2021ত এই অকল কৰ্মচাৰী 7.7% বৃদ্ধি হ'ব দৰমহা, আটাইতকৈ বেছি লাভান্বিত হ'ব এই অকল কৰ্মচাৰী। ভাৰতীয় কোম্পানীত কাম কৰি থকা কৰ্মচাৰীসকললৈ সুখবৰ কঢ়িয়াই আনিছে 2021 বৰ্ষই, কিয়নো এই বৰ্ষতে কৰ্মচাৰীৰ দৰমহা গড়ে 7.7% বৃদ্ধি কৰিব ভাৰতীয় কোম্পানীসমূহে। লগতে কামত ভাল প্ৰদৰ্শন কৰিবলৈ সক্ষম হোৱা কৰ্মচাৰীৰ দৰমহা 60% বৃদ্ধিৰ সম্ভাৱনা আছে। অন্যমৰ এটা কোম্পানীৰ দৰমহা বৃদ্ধিৰ ওপৰত কৰা এক জৰীপ প্ৰকাশ কৰিছে। এই কথা মংগলবাৰে প্ৰকাশ কৰা হৈছিল এই জৰীপৰ প্ৰতিবেদন। প্ৰতিবেদনত প্ৰকাশ পাইছে যে জাপান, আমেৰিকা যুক্তৰাষ্ট্ৰ, চীন, ছিংগাপুৰ, জাৰ্মানী আৰু ব্ৰিটেইনৰ দৰে মুখ্য অৰ্থব্যৱস্থাতকৈ ভাৰতীয় কোম্পানীসমূহে তেওঁলোকৰ কৰ্মচাৰীৰ দৰমহা অধিক বৃদ্ধি কৰিব। এই দেশসমূহত কৰ্মচাৰীসকলৰ দৰমহাৰ গড় বৃদ্ধি 3.1%ৰ পৰা 5.5%ৰ ভিতৰত বুলি অনুমান কৰা হৈছে। 2020 চনত ভাৰতীয় কোম্পানীসমূহে কৰ্মচাৰীসকলৰ দৰমহা গড় 6.4% বৃদ্ধি কৰিছিল। বাণিজ্য আৰু ভেঞ্চাৰ কেপিটেল ক্ষেত্ৰৰ কোম্পানীসমূহৰ বেতন 10.1% বৃদ্ধি হ'ব। ইয়াৰ পিছতে তথ্য প্ৰযুক্তি কোম্পানীসমূহে গড় 9.7%, IT কোম্পানীসমূহে 8.8% আৰু মনোৰঞ্জন আৰু গেমিং কোম্পানীসমূহে 8.1% দৰমহা বৃদ্ধি কৰিব। ইপিনে এই বছৰতে ৰাসায়নিক আৰু ফাৰ্মা কোম্পানীসমূহেও তেওঁলোকৰ কৰ্মচাৰীসকলক 8% আৰু দৰমহা বৃদ্ধি কৰিব। তৃতীয় গুৰুত্বপূৰ্ণ খবৰটো হৈছে চৰকাৰে 3 কৃষি আইন বাতিল নকৰিলে কৃষকে সংহত বন ঘেৰাও কৰিব, আৰু এই গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে ৰাকেশ টিকাইতে। কেন্দ্ৰীয় চৰকাৰে বিতৰ্কিত কৃষি আইন বাতিল নকৰিলে কৃষকে সংহত বন ঘেৰাও কৰিব, এই কথা প্ৰকাশ কৰিছে কৃষক নেতা ৰাকেশ টিকাইতে। কৃষক নেতাগৰাকীয়ে এই দিল্লী মাৰ্চৰ বাবে কৃষকসকল সাজু হৈ থাকিবলৈ আহ্বান জনাইছে। মংগলবাৰে সংযুক্ত কিষাণ মৰ্চাৰ দ্বাৰা ৰাজস্থানত আয়োজিত কিষাণ মহাপঞ্চায়ত কৃষকক সম্বোধন কৃষক নেতা ৰাকেশ টিকাইতে কয় যে এতিয়া সংসদ ভৱন ঘেৰাও কৰাৰ সময় আহিছে, আমি সোনকালে দিল্লী মাৰ্চ ঘোষণা কৰিম। এইবাৰ পূৰ্বৰ 4 লাখ ট্ৰেক্টৰৰ পৰিৱৰ্তে 40 লাখ ট্ৰেক্টৰ থাকিব। কৃষকক সম্বোধি দিয়া ফাগুণ টিকাইতে আৰু কয় যে ইণ্ডিয়া গেটৰ ওচৰৰ উদ্যানবোৰৰ মাটি চহাই এইবাৰ কৃষকে চতুৰ্থ গুৰুত্বপূৰ্ণ খবৰটো হৈছে চিলিণ্ডাৰ কাণ্ডত লৈ মূল্য বৃদ্ধিৰ বিৰুদ্ধে কংগ্ৰেছৰ তীব্ৰ প্ৰতিবাদ। লাগিছে জুই মোদী চৰকাৰ আছে হৈ এই শ্লোগানেৰে মূল্য বৃদ্ধিৰ বিৰুদ্ধে উত্তাল প্ৰতিবাদ কংগ্ৰেছৰ। পশ্চিম কলিয়াবৰ ব্লক কংগ্ৰেছ কমিটি আৰু কলিয়াবৰ কিষাণ কংগ্ৰেছ কমিটিৰ সহযোগত অধিক কাৰ্যসূচী ৰূপায়ণ কৰে মিছা পেট্ৰল পাম্পত। পেট্ৰল ডিজেল ৰন্ধন গেছৰ লগতে অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধিৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত। গুৰুত্বপূৰ্ণ খবৰটো আছে জনধন একাউণ্ট তথা যদি আপোনালোকৰ ভাৰতীয় ষ্টেট বেংকত একাউণ্ট আছে তেনেহ'লে এই গুৰুত্বপূৰ্ণ খবৰটো চাব। আপোনালোকৰ কাৰণে গুৰুত্বপূৰ্ণ খবৰ আহিছে, ভাৰতীয় ষ্টেট বেংকত আছে নেকি আপোনালোকৰ একাউণ্ট? এই অকল গ্ৰাহকলৈ আগবঢ়াইছে আকৰ্ষণীয় সুবিধা, 10 বছৰৰ ওপৰৰ সকলো ভাৰতীয় খুলিব পাৰিব জনধন একাউণ্ট। অকল দেশৰ ভাৰতীয় ষ্টেট বেংকত আপোনাৰ আছে নেকি জনধন একাউণ্ট? দেশৰ সৰ্ববৃহৎ ৰাজহুৱা খণ্ডৰ বেংক ভাৰতীয় ষ্টেট বেংকে আগবঢ়াইছে কেইবাটাও সুবিধা। SBI
ঘোষণা করা মতে অর্থাৎ স্টেট ব্যাংক অফ ইন্ডিয়ায় ঘোষণা করা মতে যদিহে জনধন একাউন্ট দাঁড়িয়ে এস বি আই রূপে কার্ড জনধন কার্ডের ভাবে আবেদন করে তেন্তে তেও লাভ করিব 2 লাখ টাকা পর্যন্ত আপাতকালীন বীমা। উল্লেখ যে প্রধানমন্ত্রী জনধন যোজনার অধীনত খোলা ব্যাংক একাউন্ট সমূহলৈ এই সুবিধা আগবাইছে এস বি আই কর্তৃপক্ষই। আনকি ভারতীয় স্টেট ব্যাংকে জনধন যোজনা অভিযানের অধীনস্থ গ্রাহকক মাইলি গড় ব্যালেন্স বজায় রাখার পরাও রেহাই প্রদান করেছিল। বন্ধু অকল জনধন একাউন্ট খুলিলে আপনাদের কি কি লাভ করিব? সরকারি আসনির সুবিধা পুনবটিয়াকৈ এই একাউন্টলৈ আহে। এই একাউন্টের সহিতে বিনামূলীয়া মোবাইল ব্যাংকিং সুবিধা প্রদান করা হয়। জনধন একাউন্ট খোলার 6 মাহ পিছত কিছু অন্যান্য সুবিধাও লাভ করে, যেনে 5,000 টাকার আপনাদের ওভারড্রাফ্ট ফেসিলিটিও পাব, 2 লাখ টাকা পর্যন্ত আপাতকালীন বীমা প্রদান করা হয়, 30,000 টাকালৈকে জীবন সুরক্ষা বীমা আপনাদের প্রদান করা হয়।